নমস্কাৰ সকলোকে নতুন এটি ভিডিঅ'ৰ মাজলৈ স্বাগতম জনাইছোঁ আৰু আজি ভিডিঅ'টি আপোনালোকে চাই খুবেই ভাল পাব অকণমান আছে খাই লওঁ ৰ'ব একো মাল চাল খোৱা নাই চুলাই হয় কৈ নিদিবি কৈ দিছ নক'বি কৈ দিছো মটন নিদিম নহ'লে মালটো কাঢ়া হয় চুলাই হয় আজি আজি আপোনালোকক দেখুৱাম চুলাই কেনেকৈ বনোৱা হয় আৰু কোনেও গালি নেপাৰিব কাৰণ এনেকুৱা একো নকৰিবলগীয়া কোনোবাই নকৰা মই কিবা এটা দেখাব যোৱা নাই চুলাই কেনেকৈ বনাই প্ৰায়বিলাক গাঁৱলীয়া মানুহে জানেই সাঁজ চুলাই কাৰণ কাম সকামত দিয়ে ন চবেই প্ৰায় মানুহে দিয়ে চবে বুলি নহয় কিছুমান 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 মানুহে তাৰমানে কাম সকামত চুলাই সাঁজটো দিয়ে আৰু একচুৱেলি আমি বনাব জানিবও লাগে কেনেকৈ বনায় গতিকে আজি আপোনালোকক দেখুৱাম কেনেকৈ বনায় আৰু ইয়াত দেখিছে এইটো বতোৱা আৰু এইটো এইটো বগিটিং থৈ লৈছোঁ তাৰ ইটা ওপৰত বহি আছে আৰু ঘৰৰ পাছফালে বনাব আহিছোঁ ঘৰৰ পাছফালে আগফালে বনালে দেখি পাব যে মানুহে সেইকাৰণে পাছফালে আনি লৈছোঁ বনাম কেনেকৈ বনাই আপোনালোকে চাব আৰু কাকো কৈ নিদিবা দেই কৈ দিছোঁ যি ক'লা ক'লা আৰু আৰু অলপ আছে খাই লওঁ চাই থাকক আপোনালোকে আপোনালোকক দেখুৱাই আছোঁ কেনেকৈ চুলাই বনাই ৰঙিখনকে মূৰত মাৰি লওঁ ৰ'ব চাই থাকক দেই আপোনালোকে কাষটো চাই দিবা দেই নামটো কৈ দিয়া ঋতুৰাজ গগৈ এইটো ক্লাছত পঢ়িছা ক্লাছ ফাইভত ক্লাছ ফাইভত আমি দুয়োটাই এতিয়া যাম ওলাই মেলি খৰি দুডোখৰমান আনিমগৈ আৰু কেনেকৈ লোকেল চোল চুলাই বনাই মই আপোনালোকক দেখুৱাম আপোনালোকে গালি নাপাৰিব কেলৈ মানে আমাৰ গাঁৱলীয়া মানুহবিলাকে চুলাই সাজ খাই কাম সকামতো দিয়ে নহয় জানো দিয়ে নহয় আপোনালোকে চাগৈ দিয়ে কাম সকামত গতিকে মই একো নেদেখা মানে নেদেখুৱাবলগীয়া মই দেখুৱাব যোৱা নাই গতিকে আকৌ কৈছোঁ আপোনালোকে গালি নাপাৰিব কেনেকৈ চুলাই বনাই আপোনালোকক দেখুৱাম বাকীটো মানে বগেটিং পাতি থৈ আহিছোঁ আৰু বতোৱাটো দেখালৈ আপোনালোকক মাত্ৰ কেনেকৈ এতিয়া চুলাই বনাই আপোনালোকক দেখুৱাম গতিকে ভিডিঅ'টিৰ পৰা আঁতৰি নাযাব চাই থাকিব খৰি দুডোখান দৰকাৰ হৈছে কাৰণ জুই জ্বলাবতো লাগিব ন তলত বগেটিংটো তলত সেই গতিকে খৰি দুডমান আনিমগৈ খৰি কথা কাক কৈছিলা কাক কৈছিলা খৰিৰ কথা হা ডাই ডাইৰেক্ট কৈছিলা আচ্ছা আমি ডাইঘৰলৈ যাম খৰি দুডোখৰমান আনিমগৈ আৰু ঠেলাখন ঠেলাখন আগত ঠেলাখন আগত আছে ঠেলাখন লৈ লওঁ খৰি দুখমান আনিম আপোনালোকে চাই থাকিব আকৌ কৈছোঁ কেনেকৈ লোকেল চুলাই বনোৱা হয় আপোনালোকক দেখুৱাই আছোঁ চাই থাকিব ব'লা যাওঁ হাতত কাঁচি এখন ল'লোঁ দাই ঘৰৰ পৰাই লৈ আহিলোঁ আহোঁতে মানে খৰি আনিবলৈ যাওঁতে মানে বহুত ৰাস্তাত কচু দেখা পালোঁ আৰু ইমান ধুনীয়া ধুনীয়া কচু মানে লোভে লাগি গ'ল আজি সিজাই মেলি খাম বুলি ভাবিলোঁ কচু গতিকে কাঁচিখন দাই ঘৰৰ পৰাই লৈ আহিলোঁ আৰু এতিয়া যাওঁতে খৰিখিনিৰ লগতে তাৰমানে কচু কাটি কিনে উঠাই উঠাই গৈ থাকিম আৰু ঠেলাত আৰু ধুনীয়াকৈ খাম আৰু বনাই মেলি আপোনালোকে চাই থাকিব আৰু চুনুমুনুটো এয়া ভোকেই লাগিছে চাগে দেৰি হৈ গ'ল অলপ ভোক লাগিছে নেকি নাই লগা ন ত' বেছি আমি দেৰি নকৰোঁ কচু ধুমাধুম কাটিম খৰিৰ ওপৰতে ঠেলাতে উঠাম মানে ঠেলাত খৰি আছে খৰি পৰে আকৌ কচু দুডালমান মানে ৰাস্তাৰ পৰাই কাটি কিনে উঠাম উঠাই মেলি সিজাই মেলি খাম আপোনালোকক দেখুৱাম চাই থাকিব বিয়া আহু কচু কাটি মাজি কচু মানে খৰি আনিব যাওঁতে দেখা পালোঁ ৰাস্তাত ইমানে ধুনীয়া কচু মানে কেনেকৈ নকটাকৈ থাকিম কেনেকৈ নোখোৱাকৈ থাকিম মানে দুখ লাগি গ'লগৈ চাওকচোন ওচলে ওচৰলৈ দেখা কচুকেইটাক এইকেইটাক চাওকচোন ইমান ধুনীয়া ৰাস্তাত ওলাই আছে কচুকেইডাল এইকেইডাল কেনেকৈ নকটাকৈ থাকিম আপোনালোকে নিজে চাওকচোন চাওক ইমান ধুনীয়া কোমলীয়া থৰৱা চাব দেই ইমান ধুনীয়া কোমল কোমলীয়া চাওকচোন কেনেকৈ মানে নকটাকৈ থাকিম আৰু কচু খাই ভাল লাগে দিয়কচোন শুকতি মাছ অলপ ইয়াত ৰাজমাহ গুটি আৰু জালুক কেইটামান পেলাই দিলে ইমানেই ভাল লাগে মানে আপোনালোকক বুজাব নোৱাৰোঁ কোনোবাই যদি বনাই দিয়া হয় নহয় কাৰোবাক টিকাত চুট মাৰি দিলোঁ এই নিদিয়ে কচুনে ইমানেই ভাল লাগে কচু আপোনালোকে চাই থাকক আৰু দুডালমান কাটি নিওঁ বুলি আহিছোঁ মানে কাটি নিম বুলি আহিছোঁ যেতিয়া কাটি নিমেই আৰু ইমান ধুনীয়াকৈ সেইটো ৰাস্তু খাবা নাই খাম আয় এইডাল ইমান ধুনীয়া চাওক এই এইডালত এইডাল মানে এনেকুৱাই ভাল লাগিব দাইলত পেলাই দিলোঁ ভাল লাগিব যিকেইদিনাখন আৰু অলপ কাটিম আপোনালোকে চাই থাকক আজি খামি খাম ক'চ বিয়া কচু কাটি হৈ গ'ল ৰাস্তাত মানে এইবোৰ কাটি আছোঁ আৰু ঠেলাখনত দেখিছে আপোনালোকে আৰু খৰিখিনি মানে পেলাই ল'লোঁ উপায় নাই কচুখিনি ইমানেই লোভ লাগিলে মানে খৰি চৰি পেলাই দিলোঁ মানে ৰাস্তাৰ কাষতে থৈ লৈছোঁ খৰিখিনি ভাবিলোঁ কচুখিনি আগতে নি লওঁ মানে আকৌ যদি কোনোবাই কাটি লৈ যায় নেপাম ন ভাগত আৰে কচু পাবলৈ নাই লোকেল কচু হয় আপোনালোকে চাই থাকক গতিকে যিমান পাওঁ মানে ৰাস্তাত কাটি কাটি এতিয়া নি থাকিম আৰু মানে কাটি মানে প্ৰায় কাটিলোৱেই তাৰমানে আৰু মই আকৌ কৈছোঁ এই কচুখিনি যদি কোনোবাই লৈ যায় নেপাম ভাগত সেইকাৰণে মানে খৰিখিনি ঠেলাৰ পৰা পেলাই ল'লোঁ ৰাস্তাত এতিয়া খয়ে মানে কচুখিনি আগতে নি লওঁ তাৰমানে কাৰণ বহুত মানুহ আছে লোকেল ক'লোঁ কচু বিচাৰি থাকে গতিকে ভাগত নেপাম কাৰণে কাটি লৈছোঁ ঠেলাত উঠাই ল'ম তাৰপিছত সেইখিনি কচুখিনি থৈ মেলি আকৌ খৰি নিব আহিম আপোনালোকে চাই থাকিব আদা আজা আজ আদা জ্বলি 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 হাও হাও বেতা হাও আয় এমুঠা এমুঠে কছা বেটা আগে বলা থাকা থাকা বলা কি হাও বেটা কবা আছে বহুত এগাল কচু উঠাই ললোঁ দেখিছে বহুতখিনি লৈ ল'লোঁ একদম বহুত দিন খাব পাৰিম ঠিক আছে চাই থাকক আপোনালোকে কচু কাটি মেলি ঘৰ পালোহি আৰু ঘৰ পোৱাৰ লগে লগে মায়ে মানে মোক খুব গালি পাৰিছে বোলে দেৰিকৈ উঠিবি কাম বন নাই গাহৰি গঁৰালটো বোলে এতিয়ালৈকে চফা কৰা নাই তিনিটা গাহৰি আছে হয়ো দেৰিকৈ উঠিছোঁ আজি আৰু গাহৰি মানে গাহৰিকেইটা বহুত ভোকত আছে আৰু ভোক লগা কাৰণে তাৰমানে মায়ে গালি দিছে আৰু মই কিমান দেৰিকৈ উঠিছোঁ গাহৰিকেইটাক চাব নোৱাৰোঁ এতিয়ালৈকে গঁৰালটো চফা কৰা নাই বুলি গালি দিছে সেইটো কাৰণে মটৰ চুইচটো দি ল'লোঁ আৰু এতিয়া গাহৰি গঁড়ালটো চফা কৰি লওঁ আপোনালোকে চাই থাকিব তাৰপাছত আপোনালোকক দেখুৱাম চুলাই কেনেকৈ বনোৱা হয় গতিকে ভিডিঅ'টিৰ পৰা আঁতৰি নাযাব এইকেইটা দেখিছে গাহৰি উচুৰ মানি হৈ থাকোঁতে অনা আছিলে আকৌ কৈছোঁ এইকেইটা উচুৰ মানি হৈ থাকোঁতে অনা এতিয়া দেখিছে ডাঙৰ হ'লগৈ আৰু ইমান লেতেৰা হৈছে দেখিছে অ' গাটো ধুৱাই দিছোঁ বহুত ভাল পাইছে বতৰটো বতৰ গৰম যে গাত পানী দি দিছোঁ মানে খুবেই ভাল পাইছে দেখিছে তিনিটা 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 আছে সদায় ৰাতিপুৱা ৰাতিপুৱা মানে চাফা কৰিব লগা হয় আজি ভিডিঅ'টি চাই থকা কোনে কোনে মানে গাহৰি পোহে নিশ্চয় কমেণ্টত জনাব আৰু আপোনালোকে মানে গাহৰি এটা পুহোঁ কিমান টকালৈকে মানে প্ৰফিট কৰিব পাৰিছে নিশ্চয় কমেণ্টত জনাব দেখিছে ডাঙৰ হ'লগৈ আৰু দুই এমাহৰ পাছতে বিকি কৰিবলৈ হ'বগৈ আজি ভিডিঅ'টি আৰম্ভণিতে মই আপোনালোকক মিছা কথা কৈছিলোঁ যে মই আজি আপোনালোকক চুলাই বনাই দেখুৱাম বুলি তো মই ইমানো অন্যায় নহয় যে মই আপোনালোকক চুলাই বনাই দেখুৱাবলৈ আৰু বনাই দেখুৱাওঁ বুলি ক'লেও মই মানে বনাবলৈ নাজানো তো কচু এইটো কাৰণে আনিছিলোঁ যিহেতু আমাৰ মানে তিনিটা গাহৰি আছে আকৌ দেখাই দিছোঁ তিনিটা গাহৰি আছে আৰু এই গাহৰিকেইটা মানে দানা দিব লাগে তো দানা অকল ভাত আৰু তুঁহগুৰিয়ে তাৰমানে যোৱাব নোৱাৰি সেইটো কাৰণে কচু আনি কিনে বটোৱা আৰু বগীটিংটোত সিজাওঁ সিজাই মেলি ভাত আৰু তুঁহগুৰি মিলাই মেলি মানে দিওঁ সিহঁতৰ সিহঁতৰ দানা হিচাপে সিহঁতক মানে দানা হিচাপে দিওঁ গা হয় কিতাপ তো সেইটো কাৰণে কচুখিনি আনিছিলোঁ বাকী আপোনালোকক মিছা কথা কোৱাৰ কাৰণে আপোনালোকে বেয়া নাপাব আৰম্ভণিতে যিহেতু চুলাই বনাই দেখোন বুলি ক'লোঁ তো সেইটো কাৰণে চাগে হয়তো বহুতে ভিডিঅ'টিৰ মাজলৈ সোমাই সোমাই গৈ থাকিলে তো আপোনালোকে যি গালি পাৰিব বিচাৰে পাৰক আৰু কমেণ্টখন লিখক আৰু উপায় নাই আৰু তথাপি আপোনালোকক দেখুৱালোঁ আজি ভিডিঅ'টিত কি কি দেখালোঁ নাজানো তথাপি চেষ্টা কৰিলোঁ আজি মৰ্ণিঙতে আপোনালোকক কিবা এটা ভিডিঅ' বনাওঁ বুলি ভাবিলোঁ তাকে তাকে বনাই মেলি আজি দেখুৱালোঁ আৰু আকৌ কৈছোঁ আপোনালোকে বেয়া নাপাব মিছা কথা কোৱাৰ কাৰণে আৰু আজি ভিডিঅ'টিৰ পৰা ইমানতে আপোনালোকৰ পৰা বিদায় লৈছোঁ ধন্যবাদ